বেহালী সংৰক্ষিত বনাঞ্চল বিশ্বনাথ জিলাৰ শেষখন অৰণ্য। ইয়াত আছে প্ৰায় ৩০০ বিধ গছ, ২৮০ বিধ চৰাই, ২৭৫ বিধ পখিলা, ৪০ বিধ স্তন্যপায়ী জন্তু আৰু বহুতো। বৰ্তমান পৃথিৱীত অৱস্থিত জৈৱ বৈচিত্ৰ্যসমূহৰ ই এখন অন্যতম। ইয়াত এনে কিছুমান বিলুপ্তপ্ৰায় প্ৰাণী আছে যিবোৰ পৃথিৱীৰ অন্য ক'তো নাপায়। দুখৰ বিষয় এই যে অৰণ্যখনৰ ৫০% ইতিমধ্যে মানুহে ধ্বংস কৰিছে। কমি গৈছে যদিও শেষ হোৱা নাই, এতিয়াও সময় আছে আকৌ ঘূৰাই অনাৰ আগৰ অৱস্থালৈ। কিন্তু সময় খুব কম। যদি এতিয়াই পদক্ষেপ লোৱা নাযায়, কিছু বছৰ পিছত উশাহ ল'বলৈ কঠিন হৈ পৰিব। আমি বহুতেই এই বনাঞ্চলসমূহৰ বিষয়ে নাজানোৱেই, কিন্তু এতিয়া সলনি হ'বৰ হ'ল। সকলোৱে অন্ততঃ নিজৰ এলেকাৰ বনাঞ্চলসমূহ আৰু তাত বসবাস কৰা জীৱ জন্তুবোৰৰ বিষয়ে সাম্যক জ্ঞান থকাটো খুবেই প্ৰয়োজনীয়। গছ-গছনি, জীৱ-জন্তুবোৰ এদিন নোহোৱা হৈ গ'লে কেনে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব সেইটো হয়তো সকলোৱে বুজি পোৱা হৈছে। প্ৰকৃতিৰ ভাৰসাম্য আমি ৰক্ষা কৰিবই লাগিব, নহ'লে ধ্বংস অনিবাৰ্য। আমি প্ৰকৃতিৰ এটা ক্ষুদ্ৰ অংশহে। প্ৰকৃতিক নিজৰ অধীন কৰিব বিচৰাটো মানৱ সভ্যতাৰ এক মূৰ্খামি। জীৱশ্ৰেষ্ঠ মানৱ। কেনেকৈ আমি জীৱশ্ৰেষ্ঠ? গছবোৰ কাটি পেলালোঁ, সেয়ে জীৱ-জন্তু, চৰাই-চিৰিকটিবোৰ যধে মধে মাৰি খালোঁ, সিহঁতৰ আৱাসস্থানবোৰ ধ্বংস কৰি উদ্যোগীকৰণ কৰিলোঁ, সেয়ে নহয়। আমি এই কাৰণে জীৱশ্ৰেষ্ঠ যে আমি নিজৰ লগতে সকলো জীৱৰ কল্যাণৰ কাৰণে চিন্তা কৰিব পাৰোঁ, কাম কৰিব পাৰোঁ। এবাৰ চিন্তা কৰি চোৱাৰ সময় হ'ল। সময় খুব কম, এতিয়া ভৱিষ্যত ধ্বংসৰ অভিমুখে। আমাৰ অসমতে যাদৱ পায়েং ডাঙৰীয়াৰ দৰে মানুহ আছে যিয়ে অকলে এখন অৰণ্যৰ সৃষ্টি কৰিছে। মনোজ গগৈৰ দৰে ব্যক্তিয়ে জীৱ-জন্তু, চৰাই-চিৰিকটিৰ লগত মনৰ ভাৱ প্ৰকাশ কৰিবলৈ সক্ষম হৈছে। আমিও শিকিব নোৱাৰোঁনে তেওঁলোকৰ দৰে হ'বলৈ? এয়ে সময়, নহ'লে মানৱ জাতিৰ ভৱিষ্যত অন্ধকাৰ। আমি সঘনে কওঁ ছেভ নেচাৰ, প্ৰকৃতি ৰক্ষা কৰাৰ কথা, কিন্তু কথাটো এবাৰ ভাবি চাইছোনে যে প্ৰকৃতি ৰক্ষা কৰাৰ কোনো দৰকাৰ নাই, মানুহে নিজকহে ৰক্ষা কৰাৰ প্ৰয়োজন। প্ৰকৃতিয়ে নিজকে নতুনকৈ গঢ়ি তুলিবলৈ বেছি সময় নলয়। আমি আমাৰহে ধ্বংস মাতি আনিছোঁ প্ৰকৃতিৰ উপাদানবোৰ ধ্বংস কৰি। মানুহৰ বাহিৰে কোনো প্ৰাণীয়ে প্ৰকৃতিৰ নিয়ম ভংগ নকৰে। এই ভিডিঅ'টোৰ জৰিয়তে সকলোকে অনুৰোধ জনাইছোঁ যে বেহালীৰ এই বনাঞ্চলৰ লগতে অন্যান্য যিমান প্ৰাকৃতিক উপাদান আছে আমি ৰক্ষণাবেক্ষণৰ বাবে আগবাঢ়ি আহিব লাগে। এই ক্ষেত্ৰত মুখ্য ভূমিকা ল'ব লাগিব চৰকাৰে। তেখেতসকলে জানেই, বুজি পায় কি হৈ আছে। এই অঞ্চলৰ বিধায়ক ৰঞ্জিত দত্ত ডাঙৰীয়া, তেখেতলৈ অনুৰোধ যাতে এই বিষয়ে কাৰ্যকৰী ব্যৱস্থা লয়। জনসাধাৰণ জাগ্ৰত হ'ব লাগিব, বুজি উঠিব লাগিব নিজৰ ভৱিষ্যতৰ ভয়াৱহতা। জনপ্ৰিয় ইউটিউবাৰ, গায়ক, অভিনেতা, শিল্পীসকলে তেওঁলোকৰ কামৰ জৰিয়তে এই জাগ্ৰতা সৃষ্টি কৰাত আগভাগ ল'ব পাৰে। বন বিভাগ আৰু পৰ্যটন বিভাগ একেলগ হৈ বনাঞ্চলসমূহ মানুহৰ ভ্ৰমণৰ সুবিধা কৰি দিব পাৰে। চাইক্লিং, ট্ৰেকিং আদি কৰাৰ ব্যৱস্থা কৰিলে বনাঞ্চলৰ লগত সুসম্পৰ্ক গঢ়ি উঠিব। ৱাইল্ড লাইফ ফটোগ্ৰাফাৰ, ৰিচাৰ্চ স্কলাৰসকলে বন্যপ্ৰাণী অধ্যয়ন কৰি সাধাৰণ মানুহৰ মাজলৈ ভিডিঅ' আকাৰে তেখেতসকলৰ অধ্যয়নসমূহ আগবঢ়াব পাৰে। এনেদৰে বনাঞ্চলৰ লগত মানুহৰ এক আত্মীয়তা গঢ়ি উঠিব, সকলোৱে বুজি উঠিব আৰু বনাঞ্চলসমূহ ধ্বংসৰ বিপৰীতে থিয় দিব পাৰিব। ভিডিঅ'টোৰ জৰিয়তে বনাঞ্চলখনৰ ৰক্ষণাবেক্ষণৰ বাবে সকলোকে আগবাঢ়ি আহিবলৈ অনুৰোধ জনালোঁ। আপোনালোকে ভিডিঅ'টো চালে যদি ইয়াৰ পৰা কিবা বুজি পাইছে তেতিয়াহ'লে সেই বাৰ্তা যাতে সকলোৱে পায় তাৰ বাবে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু সকলো আগবাঢ়ি আহক কিবা নহয় কিবা এটা কৰিবৰ বাবে, প্ৰকৃতিৰ বাবে। এয়া আমাৰ এটা সৰু প্ৰচেষ্টা আছিলে আৰু যিমান পাৰি কৰি যাম। ধন্যবাদ। বেহালী ৰেইন ফৰেষ্টৰ ওপৰত এখন সুন্দৰ ডকুমেণ্টেৰীৰ কাম চলি আছে। তাৰে টিজাৰ ভিডিঅ' ইতিমধ্যে ইউটিউবত আপলোড কৰিছে। তাৰ পৰা আমি কেইটামান ফুটেজ আমাৰ ভিডিঅ' ব্যৱহাৰ কৰিছোঁ। ডকুমেণ্টেৰীখনৰ কাম কৰিছে ৰঞ্জিত কাকতি, দীপাংকৰ বৰা, পৰীক্ষিত কাখলে, ধনঞ্জয় দাস আৰু লগতে তেওঁলোকৰ সহযোগীসকল। বেহালীৰ বিষয়ে সবিশেষ জানিবলৈ তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰে। সম্পূৰ্ণ ডকুমেণ্টেৰীখন চাব আৰু তলত তেওঁলোকৰ কণ্টেক্ট নম্বৰ লগতে ইউটিউব লিংক দিছোঁ।